জাতিয়ে নিজৰ বজাৰ আৰু নিজৰ পথাৰ ৰক্ষা কৰিব নোৱাৰে সেই জাতিয়ে নিজকো ৰক্ষা কৰিব নোৱাৰে অম্বিকাগিৰি ৰায়চৌধুৰীয়ে কৈ যোৱা এখাৰ কথা অসমীয়াই হৃদয়ংগম কৰিছে কৰা উচিত তাৰেই প্ৰমাণ এয়া মৰিগাঁৱৰ লাহৰিঘাটত এনেদৰেই বিঘাই বিঘাই মাকৈ খেতি জামুগুৰি পথাৰত একাংশ যুৱক নামিছে পথাৰত ২৫ বিঘা মাটিত কৰিছে মাকৈৰ খেতি মই ২৫ বিঘামান কৰিছো কৃষকৰ ৰূপত স্থানীয় একাংশ বড়ো আৰু তিৱা যুৱক এসময়ত ইয়াত চলিছিল অনা অসমীয়াৰ দপদপনি দখলত ৰাখি থৈছিল এই ভূমি কিন্তু একাংশ স্থানীয় যুৱকে লগ লাগি নিজৰ দখললৈ আনিলে এই মাটি এতিয়া আৰম্ভ হৈছে কৃষি বিপ্লৱ মাকৈ খেতিৰ জৰিয়তে স্বাৱলম্বী হৈছে বহু শিক্ষিত যুৱক ভিন্ন প্ৰান্তলৈ প্ৰেৰণ কৰিছে লাহৰিঘাটত উৎপাদন হোৱা মাকৈ এয়া যেন এক অৰ্থনৈতিক আন্দোলন পথাৰতে এওঁলোকৰ কাৰ বিৰোধিতা পথাৰতে ফেষ্টুন কা আমি নামানো আমি যিহেতু নিবনুৱা গতিকে আৰু কাটো আমি নামানো একেবাৰে নামানো তীব্ৰভাৱে মানে বিৰোধিতা কৰোঁ কা আৰু আমি যিসকল খাটি খোৱা গাঁৱৰ মানুহ মানে ৰাইজ বা তেওঁলোকৰ ওচৰলৈ আমি ইয়াৰ জৰিয়তে নিব বিচাৰিছোঁ লাহৰিঘাটৰ পৰা প্ৰণৱ গোস্বামীৰ ৰিপৰ্ট প্ৰাগ নিউজ